বঙাইগাঁও জিলা সমিতিয়ে আৰু কেন্দ্ৰীয় সমিতিৰ আমাৰ উপদেষ্টা সম্পাদকৰ উপস্থিতিত আমি উত্তৰ চালমৰা মহকুমাৰ মহকুমা ডিপুটিৰ প্ৰতিনিধি মেজিষ্ট্ৰেটৰ হাতত আমি এখন স্মাৰকপত্ৰ প্ৰদান কৰিছোঁ আৰু যি গণতন্ত্ৰ সংবিধান বিৰোধী যিটো কেপ সিহঁত আনিব খুজিছে বিজেপি চৰকাৰে আৰু সেই কেপৰ বিৰুদ্ধে প্ৰধানমন্ত্ৰীলৈ আমি অসম সংখ্যালঘু সংগ্ৰাম পৰিষদৰ পৰা আমি স্মাৰকপত্ৰ প্ৰদান কৰিছোঁ আৰু এই কেপ যাতে কোনো পদ্ধতি গৃহীত নহয় সেই দাবী আমি উত্থাপন কৰিছোঁ কাৰণ এই কেপ সংবিধান বিৰোধী ধৰ্ম বিৰোধী ভাৰতৰ বিশেষকৈ গণতন্ত্ৰ তথা অসমৰ যি সম্প্ৰীতি সেই বিনষ্ট হ'ব পৰা যি কেপ সেই কেপৰ আমি বিৰোধিতা কৰি আমি স্মাৰকপত্ৰ প্ৰদান কৰিছোঁ। আজি মানে প্ৰদান কৰিছোঁ, আজি আমি মানে দিল্লীলৈ এই কেপত আমি ঘোৰ বিৰোধিতা কৰিছোঁ কাৰণ অসম চুক্তিত সংবিধান স্থান পাইছে। এই অসম চুক্তিৰ জৰিয়তে এটা কথা স্পষ্ট হৈ গৈছে যে অসম চুক্তিত লেখা আছে যে 1971 চনৰ কোনো মানুহ অসমত স্থাপন দিয়া নহ'ব, কিন্তু দেখা গৈছে 1971 চনৰ পিছত মানুহ এই চৰকাৰখনে অসমত স্থাপন কৰিব বিচাৰিছে। গতিকে এই কথা আমি কেতিয়াও মানি নলওঁ। সদৌ অসম সংখ্যালঘু সংগ্ৰাম সমিতিৰ পৰা এতিয়া আমি প্ৰতিবাদ কৰিছোঁ, এই যিবিলাক বাংলাদেশী মানুহ এই বাংলাদেশী মানুহ অসমত আমি হক স্থাপন দিব নোৱাৰোঁ, মানে আমি কেতিয়াও নিদিওঁ, কাৰণ আমাৰ অসমৰ মানুহ বিভিন্ন জ্বালা যন্ত্ৰণাত ভুগি আছে, আমাৰ অসমীয়া মানুহ বানপানীত ভুগি আছে, খাদ্যৰ সমস্যাত ভুগি আছে, মাটিৰ অভাৱত ভুগি আছে, এওঁলোকে চৰকাৰে সংস্থাপন দিব পৰা নাই। এনে ক্ষেত্ৰত এই বিজেপি চৰকাৰখনে অসমত কিছুমান বাংলাদেশী আনি সংস্থাপন দিব বিচাৰিছে, তাৰ কাৰণে আমি ঘোৰ প্ৰতিবাদ কৰিছোঁ আৰু এইটো আমি কোনোমতেই মানি নলওঁ। কাৰণ এই কেপ জাতি বিৰোধী, সংস্কৃতি বিৰোধী আৰু ভাষা বিৰোধী, ভাষাৰ তেওঁলোকে ই কৰে, ডেমেজ কৰি আছে, বিভিন্ন প্ৰকাৰে তেওঁলোকে শত্ৰুতা কৰি আছে। এই কেপ আমি অসমত কোনোপধ্যেই মানি নলওঁ, কোনো পদ্ধতি আমি এই পদ অসমীয়াৰ ওপৰত দাবী দিলে এই কেপ কোনোবা অসমীয়া মানুহে মানি নলয়, কাৰণ এই কেপৰ জৰিয়তে ভাষা সংস্কৃতি বিনষ্ট কৰিব বিচৰা হৈছে। আজি কেপ যদি আহে তাহলে হাজাৰ হাজাৰ কোটি কোটি মানুহ অসমত সংস্থাপন ল'ব, কিছুমান চিক্স চিডিউল থকা অঞ্চল এই কেপ প্ৰতিফলিত নহয়, কেৱল জেনেৰেল যিবিলাক অঞ্চল সেই অঞ্চলত এই কেপৰ মানুহবিলাক সংস্থাপন কৰিব বিচাৰিছে চৰকাৰে। আমি সেইকাৰণে অসম সংখ্যালঘু সংগ্ৰাম সমিতিৰ পৰা এই কেপখন বিৰোধিতা কৰিছোঁ যাতে অসমৰ কোনো প্ৰান্তে এই কেপ গ্ৰহণ নহয় আৰু অসমীয়া মানুহ দৰকাৰ ওলাই আহিব। আজি আমি অসমীয়া হৈ থাকিম, আমাৰ ভাষা সংস্কৃতি আমি সতেজ ৰাখিম, তাজা ৰাখিম, আমাৰ গাত লাঠি তেজ আছে যাতে এই কেপ কোনো পদ্ধতি গ্ৰহণ নহয়, তাৰ কাৰণে আমি সংগ্ৰাম কৰি যাম, গণতান্ত্ৰিক পদ্ধতিৰে আমি সংগ্ৰাম কৰি যাম। এইখিনিয়ে আমাৰ ক'ব লাগে।